বিশ্বত মহামাৰী ৰূপ ধাৰণ কৰা কৰোণা ভাইৰাছৰ সংক্ৰমণৰ প্ৰতিৰোধ কৰিবলৈ চৰকাৰে গ্ৰহণ কৰিছে লকডাউনৰ ঘোষণা। বিগত 5 দিনে স্তব্ধ হৈ পৰিছে জনজীৱন, চৌদিশে নিতাল নিস্তব্ধ পৰিৱেশ। এই দুৰ্যোগৰ সময়ত জাজৰী আৰক্ষীয়ে দৰিদ্ৰ লোকসকলক সাহায্য প্ৰদান কৰি এক মহানুভৱতাৰ নিদৰ্শন দাঙি ধৰিলে। ভাৰপ্ৰাপ্ত বিষয়া মলয় কুমাৰ আচাৰ্যীৰ তত্বাৱধানত এটি আৰক্ষীৰ দলে দেওবাৰে শতাধিক দৰিদ্ৰ পৰিয়ালৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কৰে, লগতে কৰোণা ভাইৰাছ প্ৰতিৰোধৰ বাবে সকলোকে সজাগ কৰি তোলাৰ প্ৰয়াস কৰাও দেখা যায়। ঠিক আছে, কৰোণা ভাইৰাছ যেনেকৈ আক্ৰান্ত কৰি আছে, আমি চবক অনুৰোধ কৰিছোঁ ঘৰৰ পৰা নোলাব। আপোনালোকে কিবা যদি আপত্তি থাকে আমাক থানাত খবৰ দিব, আমি যি সহায় কৰিব পাৰোঁ আমি আপোনাক সহায় কৰিম। যেতিয়া চৰকাৰে নিয়ম বান্ধি দিছে, নিয়মবোৰ পালন কৰিব, সকলো বিপদ হ'লে আমাক ফোন কৰিব, আমি নিশ্চয় আপোনাক সহায় কৰিম। এইফালে এইফালে কিবা সহায় থাকিলে আমি নিশ্চয় সহায় কৰিম, ঠিক আছে, কিন্তু বাহিৰত ঘূৰি নুফুৰিব। আপোনাৰ বীজাণু আহিলে চবকে হ'ব, গোটেই গাঁৱত হ'ব, সেইকাৰণে মই অনুৰোধ কৰিছোঁ কি ঘৰৰ ভিতৰতে থাকিব আৰু চৰকাৰে মানিছিল। অন্যহাতে নগাঁৱৰ অগ্নি নিৰ্বাপক বাহিনীৰ ব্যৱস্থাপনাত দেওবাৰে সমগ্ৰ জাজৰী অঞ্চল বীজাণুমুক্ত কৰাৰ বাবে চেনিটাইজ কৰা দেখিবলৈ পোৱা যায়। আমি গোটেই জাজৰী আৰক্ষী থানাৰ অফিচাৰ আৰু কনষ্টেবল চবে লগ লাগি আমি জাজৰীৰ বিভিন্ন ঠাইত গৰীব দুখীয়া মানুহক অলপ চাউল দালি আলু এইবিলাক যোগান ধৰি আছোঁ। আশা কৰোঁ আমি কেইদিনৰ পাছত আকৌ যোগান ধৰিব পাৰিম। আমি চবকে অনুৰোধ কৰিছোঁ তেওঁলোকক এই ঘৰৰ বাহিৰত আহিব নালাগে, ঘৰতে থাকক, কেতিয়াবা কিবা দিগদাৰি হ'লে আমাক খবৰ দিব, আমি নিশ্চয় আহি আপোনালোকক সহায় কৰিম যিমানলৈকে পাৰোঁ। আৰু আজি এই সংক্ৰান্তে আমি ধিং ফায়াৰ চাৰ্ভিছৰ সহযোগত জাজৰী চিণ্ডিকেট চিম্বুলুতল এইবিলাকতো আমি চেনিটাইজেশ্যন কৰিছোঁ আৰু কেইদিনমান পাছত আৰু বিভিন্ন ঠাইত আমি চেনিটাইজেশ্যন কৰিম। আৰু আমি চবকে অনুৰোধ কৰি আছোঁ কি আপোনালোকে ঘৰৰ ভিতৰত থাকিব, হাত মুখ ভালকৈ ধুব, চাফ চিকুণকৈ থাকিব, বাহিৰত নোলাব আৰু চৰকাৰে যিবিলাক নিয়ম বান্ধি দিছে নিয়ম মানে নিয়মৰ মতে আপোনালোকে চলাচল কৰিব বুলি মই আপোনাৰ পৰা আহ্বান কৰিছোঁ। আজি কিমান ঘৰ আমি 50-60 জনটো মিনিমাম আমি আজি যোগান ধৰিমেই আৰু পাৰিলে আমি 100 জনক যোগান ধৰিব আমি চেষ্টা কৰি আছোঁ। বিভিন্ন গাঁৱত যাম, যিমান গৰীব দুখীয়া মানুহ আছে সিহঁতক আমি এই চাউল দালিব দিবলৈ। আৰু এটা কথা ক'লোঁ, জাজৰী আৰক্ষী এলেকাত যিখিনি বাহিৰৰ পৰা মানুহ আহিছিলে তেখেতসকলৰ মানে আপোনালোকে কেনেকুৱা ধৰণৰ ব্যৱস্থা মানে আমি যিমান মানুহ বাহিৰৰ পৰা আহিছে স্পেচিয়েলি ইয়াতে কেৰেলাৰ পৰা অহা বেছি আছে, তাৰপাছতে চেন্নাইৰ পৰা আছে আৰু মহাৰাষ্ট্ৰৰ পৰা আছে, আমি চবৰ ঘৰত গৈছোঁ। আমি 1-1 জন মানুহক আমি নিজে লগ কৰিছোঁ, আমি সিহঁতক 14 দিন কোৱাৰেণ্টাইনত থাকিবলৈ অনুৰোধ কৰিছোঁ। যিবোৰ মানুহ ডক্টৰী পৰীক্ষা কৰা নাছিলে সিহঁতক দলংঘাট আৰু বিপি চিভিল হস্পিটেলত নিজেও আৰু সিহঁতক নিজেভাৱে মেডিকেল এক্সামিনেশ্যন কৰিবলৈ আমি আহ্বান জনাইছিলোঁ, সিহঁতি কৰিছে। বৰ্তমান এতিয়ালৈকে আমাৰ জাজৰীত 70 জনমান মানুহ হ'ব যোনে মেডিকেল কৰিছে। আমি প্ৰত্যেক ঘৰত গৈছোঁ আৰু সিহঁতক সুস্থভাৱে আৰু বাহিৰত নোলাবলৈ আমি আহ্বান। কিবা চিম্পটম পাইছে নেকি বৰ্তমান? নাই নাই, এতিয়ালৈকে বৰ্তমানলৈকে একো চিম্পটম নাই, কোনো আমাক এনেকৈ জনোৱা নাই। বতৰ ডুবাৰ পৰা দিলাৰ হুছেইন ৰিপৰ্ট, অসম টুডে।